অসমৰ পৰ্যটন স্থলীসমূহৰ ভিতৰত অন্যতম এখন হৈছে শিৱসাগৰ চহৰ। শিৱসাগৰ চহৰতে আছে ঐতিহাসিক শিৱদৌলকে ধৰি বহু সংখ্যক প্ৰাচীন কীৰ্তিচিহ্ন, যাৰ বাবে পৰ্যটকে ভিৰ কৰে শিৱসাগৰ চহৰত। কিন্তু অতি পৰিতাপৰ বিষয় যে শিৱসাগৰ চহৰত প্ৰৱেশ কৰিবৰ সময়তে আচলতে পৰ্যটকসকলে মুখত সোপা দি শিৱসাগৰ চহৰত প্ৰৱেশ কৰিবলগীয়া হয়। কাৰণ হৈছে এয়া, মই দেখুৱাইছোঁ শিৱসাগৰ চহৰত প্ৰৱেশ কৰাৰ যি মূল প্ৰৱেশ পথ আছে, সেই প্ৰৱেশদ্বাৰতে জাবৰৰ দ'ম তথা ডাম্পিং গ্ৰাউণ্ড হিচাপে ব্যৱহাৰ কৰিছে শিৱসাগৰ পৌৰসভাই। অতি পৰিতাপৰ বিষয় যে ইয়াত জাবৰ তথা পেলাবলৈ ইয়াত নিৰ্দিষ্টকৈ এটা সীমা নিৰ্ধাৰণ কৰি ৱাল লাখ লাখ টকা ব্যয় কৰি দেৱাল বান্ধি দিয়া হৈছিলে। খুদ পৌৰসভাই সেই কাম কৰিছিলে, বিধায়ক অখিল গগৈয়ে নেতৃত্ব লৈছিলে। কিন্তু পৌৰসভাই জাননী মাৰিছিলে যে বাউণ্ডেৰী ৱালৰ বাহিৰত যাতে নিৰ্দিষ্ট কৰি দিয়া স্থানৰ বাহিৰত যাতে জাবৰ নেপেলায়, তাৰ বাবে তেওঁলোকেই জাননী মাৰিছিলে। কিন্তু এতিয়া বৰ্তমান খুদ পৌৰসভাই ৰাষ্ট্ৰীয় ঘাইপথৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ এই কাষত দম দম জাবৰ পেলোৱাৰ ফলত এক অতি দুৰ্গন্ধময় পৰিৱেশৰ সৃষ্টি হৈছে আৰু সম্পূৰ্ণ অস্বাস্থ্যকৰ পৰিৱেশে গঢ় লৈছে, যাৰ বাবে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। বিভিন্ন দল সংগঠনৰ লোক আছে, মই তেওঁলোকৰ ভাষ্য ল'ম। শিৱসাগৰ চহৰত আচলতে এই যি অতি দুৰ্গন্ধময় পৰিৱেশ, তাৰ বিৰুদ্ধে তেওঁলোক এই অৱস্থা যাতে দূৰ কৰে তাৰ বাবে দাবী জনাব বিচাৰিছে। ইয়াত আটাচুৰ বিষয়ববীয়াসকল আছে, কি ক'ব পাৰ্থ? চাওক, শিৱসাগৰবাসী ৰাইজৰ লগতে শিৱসাগৰৰ পাৰিপাৰ্শ্বিক পৰিৱেশক লৈ পৌৰসভাই আচলতে হেতালি খেলিছে। আমি এটা কথা গম পাইছোঁ যে ইয়াত যিটো ডাম্পিং গ্ৰাউণ্ড আছে, এই ডাম্পিং গ্ৰাউণ্ডৰ ইয়াৰ ভিতৰত যিটো জাবৰ জোঁথৰ পেলোৱাৰ যি ব্যৱস্থা আছিলে, ইয়াৰ সমান্তৰালকৈ কিন্তু ইয়াত জাবৰ জোঁথৰসমূহ আচলতে এই ডাম্পিং গ্ৰাউণ্ডৰ বাহিৰত পেলোৱাৰ দৃষ্টিগোচৰ হৈছে। আৰু সমান্তৰালকৈ ইয়াৰ দাঁতি কাষৰীয়া যিসমূহ মিউনিচিপালিটি মানে বোৰ্ড আছে, মিউনিচিপালিটি বোৰ্ডৰ আণ্ডাৰৰ যিসকল জাবৰ জোঁথৰ আছে, যিসমূহ জাবৰ জোঁথৰ আছে, জাবৰ জোঁথৰসমূহ ইয়াত পেলোৱাৰ দৃষ্টিগোচৰ হৈছে। আৰু পথৰ দাঁতি তেনেধৰণে অতি জৰাজীৰ্ণভাৱে যে আমাৰ ডিমৌ ফালৰ পৰা যদি অহা যায় নগৰলৈ সোমোৱাৰ আৰম্ভণিতে আদৰণি তোৰণখনৰ সমীপতে আচলতে এনেধৰণৰ এক কদৰ্যময় ৰূপ হোৱাটো আচলতে অতি দুৰ্ভাগ্যজনক। আৰু বিশেষকৈ শিৱসাগৰ পৌৰসভা এই ক্ষেত্ৰত যদি আমি এটা কথা কওঁ, তেওঁলোকে নগৰীকৰণৰ যি আচলতে সুবিধা প্ৰদান কৰিব লাগে নগৰৰ আটাইকেইটা ৱাৰ্ডৰ বাসিন্দাক, আচলতে নগৰীকৰণৰ সুবিধা প্ৰদানৰ ইয়াত দূৰৈ কথা। আচলতে তেওঁলোকে যিটো ইয়াত কদৰ্যৰ ৰূপ আহিছে, ইয়াত অনতি যে অনাগত দিনত ইয়াৰ পৰা যে এটা বেমাৰ বা অন্য ধৰণৰ এনেকৈ ৰোগ যে বিয়পিব সেইটো প্ৰায় স্পষ্ট হৈছে। গতিকে আমি শিৱসাগৰ জিলা পৌৰসভাক আমি এটা কথা দাবী উত্থাপন কৰিছোঁ, অনতিপলমে এই যি ইয়াত বাহিৰত পেলোৱাৰ জাবৰ জোঁথৰ যি ব্যৱস্থা, এই ব্যৱস্থা যাতে বন্ধ কৰিবৰ কাৰণে আমি তাহাম স্বতন্ত্ৰতাৰে দাবী উত্থাপন কৰিছোঁ। হয়, মই পুনৰ দেখুৱাইছোঁ এই 37 নং ৰাষ্ট্ৰীয় ঘাইপথ, ঘাইপথৰ কাষতে আচলতে এনেধৰণে ডাম্পিং গ্ৰাউণ্ড গঢ়ি তোলা হ'ল। সেই ডাম্পিং গ্ৰাউণ্ড আঁতৰাই নিবলৈ বিভিন্ন সময়ত দাবী উত্থাপন হৈছিলে, কিন্তু সেই দাবী নিৰস্বাদ কৰি পিছত পৌৰসভাই ব্যৱস্থা কৰিছিলে যাতে এখন ডাঙৰ ৱাল, পকী ৱাল আৰু টিন লগাই দিলে যাতে তাৰ ভিতৰত জাবৰ তথা ইয়াত লেতেৰা বস্তুসমূহ পেলায়। কিন্তু অতি পৰিতাপৰ বিষয় যে খুদ শিৱসাগৰ পৌৰসভাই নিৰ্ধাৰণ কৰি দিয়া স্থানৰ বাহিৰত জাবৰ ইয়াত দম দম জাবৰ পেলাইছে খুদ পৌৰসভাৰ কৰ্মীয়ে, পৌৰসভাৰ নেতৃত্বত চলিছে, যাৰ বাবে বৰ্তমান তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। শিৱসাগৰ পৌৰসভাৰ পৌৰনেত্ৰী মৃণালিনী কোঁৱৰৰ আচলতে চকু কেতিয়া মেল খাব, সেয়া তাক লৈ বৰ্তমান প্ৰশ্ন উত্থাপন হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।